ৰঙানৰ ওপৰত দ্বিতীয়খন দলং নিৰ্মাণৰ কাম আৰম্ভ বৰ্তমানৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা বিত্তমন্ত্রী হৈ থকা অৱস্থাত লক্ষীমপুৰ নাওবৈচা সংযোগী ফটাখুটি ঘাটত 35 কোটি টকা ব্যয় সাপেক্ষে দলং নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰিছিল দলংখন হোৱাৰ লগে লগে পানীগাঁও তেলাহী খাৰকাটিৰ প্ৰায় 80খন গাঁৱৰ লোক যাতায়াতৰ ক্ষেত্ৰত লাভৱান হ'ব পানীগাঁও খাৰকাটি আহুমনি সংযোগী এই দলংখনৰ কাম আৰম্ভ হোৱাৰ লগে লগে উৎফুল্লিত হৈ পৰিছে এই অঞ্চলটোৰ বাসিন্দাসকল হিমন্ত বিশ্ব শর্মাক প্ৰশংসাৰে উপচাই পেলাইছে এতিয়া অঞ্চলবাসী জনতাই যাতে খুব ক্ষিপ্ৰগতিৰে আমাৰ দলংখন হৈ উঠক আৰু ৰাইজৰ যিটো দুৰ্ভোগ আজি এতিয়া আপোনালোকে দেখিবলৈ পাইছে যে কেনেধৰণৰ এখন তুলুঙা নাওত যাত্ৰীবাহী মটৰচাইকেলেই হওক বা মহিলাসকলেই হওক যিটো অৱস্থাত পাৰ হ'ব লগা হৈছে গতিকে সমস্যাখিনি সমাধান কৰিবলৈ তেখেতে অতি সোনকালে দায়িত্ব ল'ব বুলি আশা কৰি ক্ৰীড়া চৰকাৰে যিটো পদক্ষেপ লৈছে আমি আনন্দিত হৈছোঁ অতি সোনকালে যাতে আমাক সুবিধা কৰি দিয়ে তাৰ কাৰণে মই আহ্বান জনাইছোঁ ভাল পাইছোঁ কাৰণ দলংখন হ'লে আমাৰ ভিতৰুৱা ৰাস্তাবিলাক যথেষ্ট ভাল হ'ব বহুত বেয়া হৈ আছে এই দুবছৰ যদি দলং হৈ যায় আমি বহুত কষ্টত হৈছোঁ এতিয়া দলংখন হোৱাৰ কাৰণে বৰ আনন্দিত